সকলোকে নমস্কাৰ জনাইছোঁ আৰু আপোনালোক সকলোৱে বৰ্তমান চাই আছে এটা শিক্ষা কেন্দ্ৰিক লগতে মটিভেশ্যনেল ইউটিউব চেনেল। আজিৰ এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট আৰু আজিৰ এই সবাতোকৈ ইম্পৰ্টেণ্ট ভিডিঅ' এইটো যে বহুসংখ্যক ছাত্ৰ ছাত্ৰীৰ কি হ'ব মেট্ৰিকৰ ৰিজাল্টৰ দিনা কি হ'ব তেওঁলোকৰ, তেওঁলোকে হাবাথুৰি খাব, ৰিজাল্ট চাব পৰা নাই, মোৰ ৰিজাল্টটো চাই দিছোঁ, এই তই মোৰ ৰিজাল্টটো চাই দিছোঁ, হে তহঁতে মোৰ ৰিজাল্টটো চাই দিছোঁ, বহুতে চাব নোৱাৰিব, কিয় হেং মাৰি যাব, মানে ঘূৰি থাকিব, লুডিং লৈ থাকিব। এতিয়া সহজ উপায় কি আছে সেবাই এই সন্দৰ্ভত, হা এই সন্দৰ্ভত কিবা কৈছে নেকি, গতিকে আমি সবিশেষ জানিম আজিৰ এই বিশেষ ভিডিঅ'টোত। গতিকে আৰম্ভ কৰিছোঁ আজিৰ বিশেষ ভিডিঅ'টো। গতিকে সেবাৰ পৰা এখন জাননী আহিছে, এইখন জাননী মই স্ক্ৰীণত দেখুৱাই দিব বিচাৰিছোঁ। এইখন জাননী সেবাৰ পৰা আহিছে আৰু ইয়াত স্পষ্টভাৱে লিখা আছে কেইটামান ৱেবছাইট, আমি জাননীখন সম্পূৰ্ণৰূপে আৰু পঢ়াই থকাৰ টাইম নাই, তাতে লিখা আছে মামনি মৈদাম কিবা কিবি কিবা কিবি কিবা কিবি, আমাৰ পঢ়াৰ টাইম নাই কাৰণ তেওঁলোকে সময় খুব কম আমাৰ হাতত। গতিকে তাতে ৱেবছাইট কেইটামান তেওঁলোকে সন্নিৱিষ্ট কৰিছে, লগতে কি কৰিছে যে তেওঁলোকৰ সেৱাৰ এটা ডেভেলপাৰে, মানে সেৱাৰ কোনোবা ডেভেলপাৰ আৰু, মানে তেওঁলোকে এটা এপ্লিকেশ্যন ডেভেলপ কৰিছে। আমাৰ বহুতে সদায় কিবা এপ আছে নেকি, এটা সময়ত ভাল আছিল এছ এম এছৰ জৰিয়তে আমি চাব পাৰিছিলোঁ, 2016ৰ পিছত আৰু 17ত নে কিবা চাইছিলোঁ, মোৰ মনত আছে এতিয়াও, এছ এম এছৰ জৰিয়তে, সেইটো অপশ্যন নাই এতিয়া, এই এইবিলাক টেলিকম কোম্পানীবিলাক কিছুমান মাৰ খাই গ'ল নহয়, গতিকে সেনেকুৱা আৰু। গতিকে বিশেষ নকওঁ, ৱেবছাইটকেইটা আমি লিষ্ট কৰি দিছোঁ ইয়াত নটিফিকেশ্যনখনত লিখা আছে, তোমালোক এম কে ছাৰে ৱেবছাইটকেইটা স্ক্ৰীণত দেখাই দিছে অলৰেডি, গতিকে এইকেইটা ৱেবছাইটতে তোমালোকে ৰিজাল্ট চাব পাৰিবা। সেবা অনলাইন ডট অ' আৰ জি আছে আৰু গুগলত যদি আপোনালোকে মাৰি দিয়ে জাগৰণ জুচ বুলি এটা ৱেবছাইট পাব, হা HLC ৰিজাল্ট জাগৰণ জুচ, জাগৰণ জুচ বহুত বহুত ভাল সেই ৱেবছাইটটো, তাতে আপোনালোকে ৰিজাল্ট চাব পাৰিব। লগতে সেবাই যিটো এপ্লিকেশ্যন নটিফিকেশ্যনখনত স্পষ্টভাৱে লিখিছে যে সেবাই এটা মানে এপ্লিকেশ্যন লঞ্চ কৰিছে, মানে সেবাৰ ডেভেলপাৰে এটা এপ্লিকেশ্যন লঞ্চ কৰিছে, সেবা ৰিজাল্টছ, SEBA সেবা ৰিজাল্টছ বুলি মাৰি দিয়াৰ লগে লগে যিটো প্ৰথম এপ্লিকেশ্যন প্লে ষ্টোৰত আহিব সেইটোৱে। ইয়াত যদি কোনোবাই কিবা বুজি পোৱা নাই এই ভিডিঅ'টোত, ভিডিঅ'টো এবাৰ নহয় 10 বাৰ চাওক আপোনালোকে। আৰু এটা কথা মনত ৰাখিব দেই, আপোনালোকে ভিডিঅ'বিলাক লাইক নকৰে, লাইক কৰি যাওকচোন, আমাক উৎসাহ জনাওক, আমি কেনেকুৱা তাগ্ৰে তাগ্ৰে কণ্টেণ্ট দিম, ইয়াত কোনো পাত্তা নাপাব। গতিকে আমাৰ ভিডিঅ'বিলাক সদায় স্পেচিয়েল ভিডিঅ', আমি বিভিন্ন ধৰণৰ ভিডিঅ' এই চেনেলটোত দি থৈ দিছোঁ অলৰেডি, আপোনালোকে কিছুমান ভিডিঅ' আপোনালোকৰ অপচন্দনীয় হ'ব পাৰে, আমি চাইছোঁ কেটেগৰীবিলাক দিলে চাইছোঁ আমি ছাত্ৰ ছাত্ৰী কোনবিলাক ভাল পায়, মানুহে কোনবিলাক পচন্দ কৰে, গতিকে আমি এটা কণ্টেণ্টৰ ওপৰতে বা আমি বেলেগ বেলেগ দিশলৈকে ছাত্ৰ ছাত্ৰীসকলক লৈ যাম। আমি খুব সময় দিব পৰা নাই চেনেলবিলাকত, বহুকেইটা চেনেল আছে আমাৰ, গতিকে আমি নিশ্চয়কৈ পৰৱৰ্তী সময়ত কথা হ'ম বাৰু। ধন্যবাদ, জয় আই অসম।